Hi everyone, welcome to my channel Food Vlogs Torani. Tiyo haru masor murere keneke khar banai hetu moi aji video kori apnalokok dekham. Tiyo he nohoy omita panilao aru mug enekwa ebilak bostu khar banabo pari. Khar sage hokolore priyo nohoyne. অসমীয়া মানুহবিলাকক তো খাৰ খোৱা বুলিয়ে কয় কাৰণ অসমীয়াৰ পপুলাৰ ডিশ এখন হৈছে খাৰ অসমীয়া থালি এখন বুলি ক'লে খাৰটো থাকিবই আৰু খাৰৰ বিষয়ে দুটামান কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো যিখিনি জাষ্ট মই জনাখিনি আৰু এটা হৈছে টেঙা আৰু খাৰ এই দুটা বস্তু একেলগে খাব নালাগে আৰু এটা হৈছে টেঙা তিতা খাৰ এই তিনিটা বস্তু আপোনালোকে ৰাতিৰ ভাগত এভয়েড কৰিব লাগে ৰাতি খাব নালাগে আহক তেতিয়াহ'লে আজি আমি তিয়হ আৰু মাছৰ মুৰে কেনেকৈ খাৰ বনাই আপোনালোকক ভিডিঅ' কৰি দেখাম ইয়াৰ বাবে মই লৈছো তিনিটা সৰু তিয়হ আৰু দুফাল মাছৰ মূৰ দুটা নিমখ হালধি দি ভাজি লৈছো আৰু লাগিব কেইফুটামান নহৰু দুটা কেঁচা জলকীয়া এটা মিডিয়াম সাইজৰ পিয়াজ আৰু খোৱা সোডা তিয়হখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছো এতিয়া কেৰাহীত সৰিয়হৰ তেল গৰম হ'ব দিছো আৰু তাত প্ৰথমে নহৰু আৰু পিয়াজখিনি দি অলপ লো ফ্লেমত ভাজি লৈছো আন এটা কেৰাহীত মই জহা ভল আৰু আলুৰে মাছৰ তৰকাৰী বনাই আছো এইটো ৰেচিপি যদি আপোনালোকে বিচাৰে মই পিছত শ্বেয়াৰ কৰিম এতিয়া কাটি থোৱা তিয়হখিনি দিছো জোখমতে নিমখ দি দিলো আৰু দুটা কেঁচা জলকীয়া ফালি দিছো আৰু ভালদৰে মিহলাই লো ফ্লেমত ঢাকনি মাৰি ৰাখি দিলো প্ৰায় 2 মিনিট মান পিছত তাত অলপ খোৱা সোডা মিহলাই দিলো আকৌ এবাৰ ভালদৰে মিহলাই ঢাকনি মাৰি সিজিব দিলো এ ঢাকনি খুলিলো আৰু তিয়হখিনি প্ৰায় আধা সিজা হৈ গৈছে এতিয়া তাত ভাজি থোৱা মাছৰ মূৰ দুটা দি দিলো আৰু 2 মিনিট মানৰ কাৰণে ঢাকনি দি ৰাখিলো এতিয়া মাছৰ মূৰ দুটা ভালদৰে ভাঙি দিলো আকৌ অলপ সময়ৰ কাৰণে ঢাকনি দি ৰাখি দিলো এয়া তিয়হৰ লগত বনোৱা মাছৰ মূৰৰ খাৰ ৰেডি হৈ গ'ল বনাবলৈ অতি সহজ এয়া কম সময়ৰ ভিতৰত বনাব পৰা অতি সুস্বাদু ৰেচিপি এটা এতিয়া দুপৰীয়াৰ সাজ খোৱাৰ কাৰণে এনেকৈ মই বাঢ়ি লৈছো মোৰ থালখনত আছে তিতা কেৰেলা বইল পটল ভাজি জহা ভলৰ সৈতে মাছৰ জোল আৰু এয়া খাৰ লৈছো আপোনালোকেও এনেকৈ বনাই চাবচোন আৰু বনাই চাই মোক কমেন্ট কৰিব কেনেকুৱা হৈছে ভিডিঅটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো তেতিয়াহ'লে আহোঁ আজিলৈ